নমস্কাৰ কি খবৰ আপোনালোকৰ সঁচাকৈ কিন্তু মই আগতে যেনেকৈ হৈছিল তেনেকৈ একেবাৰে নহয় এনেই কথা কোৱা আৰু কেমেৰাৰ সন্মুখত কথা কোৱাটো বহুত বেছি ডিফাৰেঞ্চ আছে আৰু মই লিটাৰেলি ক'ব নোৱাৰোঁ কেনেকুৱা ফিল কৰি আছোঁ মই কেমেৰাৰ সন্মুখত কথা ক'বলৈ তো অ'কে আজি বলক তেন্তে ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ মই এটা কথা শ্বেয়াৰ কৰোঁ আপোনালোকৰ লগত মই যে এইখন মাৰি আছোঁ গলত কিয় জানা নাই কাৰণ মই বহুত গলত ঠাণ্ডা পাইছোঁ কালি আৰু সেইকাৰণে গলৰ বিষ হৈ গ'ল আৰু আজি বতৰটো বহুত ডাৱৰীয়া কাৰণে ৰ'দ অকণমানো নাই আৰু ৰ'দ নথকাৰ কাৰণে দুদিন ধৰি ৰ'দ নথকাৰ কাৰণে মোৰ এয়া জলফাই ভেঁকুৰ লাগি গ'ল আপোনালোকে চাওক কেনেকুৱা ভেঁকুৰ লাগি গ'ল আৰু আচাৰ বনাম বুলি ভাবিছিলোঁ কি কৰিম এতিয়া পানী নাই গা ধুবৰ কাৰণে পানী নাই বাচন ধুবৰ কাৰণে পানী নাই মোৰ কি কৰি আছে কি খাই আছে কালি পৰি গৈছিলে দোকানত কালি পৰি গৈছে কালি পৰি ধামকে পৰি কিনে দুখ পাই গৈছে না না চাকালি অলপমান জাফালা কৈ আছে গা পা ধোৱা হৈ গ'ল আৰু বহুত ঠাণ্ডা লাগিছে মোষ্ট ইম্পৰ্টেণ্ট কথা এইটো যে যোনবিলাক ছোৱালী এতিয়ালৈকে বিয়া হোৱা নাই বিয়া নহবি তহঁতে নহ'লে কাপোৰ ধুব লাগিব গম পাবি ঠাণ্ডাত চব কাপোৰ ধুব পাৰোঁ বুজিছে বাইদেউ কিন্তু এই জিন্স পেণ্ট ধুব নোৱাৰোঁ মই অৱস্থা বেয়া হৈ যায় জিন্স পেণ্ট ধুলে গাইজ মই এইটো লৈ পেলাই গৈ আছোঁ এইটো কি আছে জানে নাই ইয়াতে বহুত ধুনীয়া ধুনীয়া বস্তু আছে যোনবিলাক ছোৱালী মানে ভাল পায় মই সেইটো লৈ যাম এতিয়া বাইদেউ শাক ভাজি আছে আৰু শাক ভাজি অকণমান মোকো দিব আৰু বাইদেউ বহুত ভাল লাগি আছে এইফালে চাওক নিদিও দে বহুত ধুনীয়া লাগি আছে চাওক বাহ কি আদা হে আপটা বুজি পাই এইটো মিক্স কৰি দিওঁ নি এই দুটা মিক্স কৰি দিলেও ভাল লাগিব দহিত অকল বগাটো আছে বহুত কেইটামান চাওক গাইজ ইমান ধুনীয়া মেকআপ কৰি দিয়াৰ পিছতো যদি কাৰোবাৰ কোনোবাই যদি প্ৰব্লেম পায় তেতিয়াহ'লে মোৰ গাত দুখ নাই মই ধুনীয়া মেকআপ কৰিব লাগে মই কৈ দিছোঁ বাছ পইচা পাতি মোৰ নালাগে বহুত বেছি বেয়া পাই আছিলে বেয়া মেকআপ কৰাৰ কাৰণে সেইকাৰণে এতিয়া ভাল মেকআপ কৰি দিছোঁ মানে ভাল মানে কিমানলৈকে ভাল মই এনেও নাজানো মই কোনো মেকআপ আৰ্টিষ্ট নহয় বিনা পইচা মেকআপ এনেকুৱাই হয় বেয়া পাই কোনো লাভ নাই অলপ পিছত ফটো মাৰি দিম এয়া ওপৰত গৈ আছোঁ মেকআপ কৰি দিছোঁ বহুত ধুনীয়া লাগিছে কিন্তু যাই হওক এতিয়া ওপৰত যাম ফটো উঠাই দিম আৰু মানুহজনী মানে ভাল লাগিছে কিন্তু দেই তোমাক বঢ়িয়া লাগিছে কিন্তু সঁচা কথা ক'ব বোলে বছ দেখাই দিম মই কোৱা এতিয়া ভাল লাগিছে নে সেইটো কোৱা মেকআপটো এতিয়া ভাল লাগিছে নে সেইটোও কোৱা ভাল লাগিছে ধুনীয়া লাগিছে এতিয়া ভাল লাগিছে ফটো উঠি চেটিছফাই হৈছে নাই সেইটো কোৱা আগত হৈছোঁ সঁচাই নে কোৱা সাগৰিকা বেষ্ট বঢ়িয়া লাগিছে এতিয়া সাগৰিকা ইজ দ্য বেষ্ট হ'বনে সঁচাইটো